তামোল এখন আনি সেইকাৰণে আজি নহওঁতে আনিলোঁ। হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক আটাই ভালে আছে, কুশলে আছে, হেপী আছে আৰু হেল্ডি আছে। আজি ৰাতিপুৱাৰ পৰাই গাটো অকণমান বেয়া জানেনে, সেইকাৰণে মই বিচনাতে পৰি আছিলোঁ। আৰু তাৰপিছত ভাবিলোঁ কিমান দেৰিনো এনেকৈ পৰি থাকিম, যিমান গা বেয়া হ'লেও যি নহ'লেও ভাত সাজটো বনাবই লাগিব। সেইকাৰণে উঠি আহিলোঁ, উঠি আহি গা পা ধুই আৰু গোঁসাই থাপনাখনো বহুত দিনৰ পৰা চাফা কৰিম বুলি ভাবি আছিলোঁ, কৰা হোৱা নাছিলে। আজি ভাবিলোঁ নহয়, গোঁসাই থাপনাখনো চাফা কৰি লওঁ আৰু চাকি বন্তি দি লওঁ, তেতিয়া চাগে গাটো অকণমান ভাল পাওঁৱেই। আৰু সেনেকৈ গোঁসাই চাকি তাকি দিলোঁ আৰু থাপনাও চাফা কৰিলোঁ। তাৰপিছত লাহে লাহে কামত যেতিয়া ধৰিলোঁ, তেতিয়া গাটো লাহে লাহে ভাল হ'ল। আৰু যেতিয়া আমাৰ গা বেয়া হয় বা মন বেয়া হয়, আমি যদি পাৰোঁ, মানে নোৱাৰিলেতো বিচনাত পৰিয়ে থাকিব লাগিব, যদি পাৰোঁ তেতিয়া লাহেকৈ উঠি আহি গা পা ধুই অকণমান গোঁসাই চাকি তাকি জ্বলাই দিলে চাবচোন মনটো নিজে নিজে ভাল লাগে। মোৰ তেনেকুৱা হয়, মানে চবৰে হয়নে নহয় নাজানো, কিন্তু মোৰ তেনেকুৱা হয়। আজিও মোৰ চাকি তাকি জ্বলোৱাৰ পিছত মনটো কিবা ভাল লাগিল, যেন গাটো ভাল পাই গ'লোঁ, এনেকুৱা মানে ফিল হৈছে। আৰু আজি যিহেতু গা বেয়া কৰি বিচনাতে পৰি থাকিলোঁ, বহুত দেৰি হৈ গ'ল। সেইকাৰণে এতিয়া চাহ তাহ একো খোৱাই নাই, চাহ পিছত খাম। আগতে লাইৰ চিম্বাৰ ভাতটো দি লওঁ, তাৰপিছত মই চাহ খাম। মই এয়া লৈ লৈছোঁ গাখীৰ, কল আৰু মুড়ি। এয়া এনেকৈ খাই মই বিৰাট ভাল পাওঁ। আপোনালোকে কোনে কোনে ভাল পায় জনাবচোন দেই। আৰু একাপ চাহ লৈ লৈছোঁ। আৰু ডাঙৰ বাইদেউ আহিছে মঙলদৈৰ পৰা, ডাঙৰ বাইদেউ পিঠা আনিছে, চাহ পিঠা, আৰু এইখিনি খাই লওঁ। আৰু শুনিছেনে, লাইৰ চিম্বা কিমান চিঞৰি আছে। গৰমত সিহঁতে একদম বাৰান্দাত থাকিব নিবিচাৰে। মই ৰাতিপুৱা ভিতৰত লেতেৰা কৰাৰ কাৰণে বাৰান্দাত উলিয়াই দিওঁ, কিন্তু ফেনো চলাই থৈ আহিছোঁ, কিন্তু এনেকৈ ভিতৰত নানালৈকে চিঞৰি থাকিব। আচ্ছা, যিয়ে নহওক, মই এইখিনি খাই লওঁ। খাই লৈ উঠি অকণমান সৰু সুৰা কিবা কিবি কাম আছে, সেইখিনি কৰি লওঁ। কৰি লৈ উঠি মই লাঞ্চ বনাবলৈ যাম। আৰু লাঞ্চত আজি মই বনাম আৰি মাছৰ খুব টেষ্টি এটা ৰেচিপি, বিৰাট টেষ্টি ৰেচিপি এটা বনাম। গতিকে ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, গতিকে ভিডিঅ'টো চাই থাকিব, গুচি নাযাব দেই। মই খাই লওঁ, খাই লৈ উঠি লাঞ্চৰ প্ৰিপাৰেশ্যন কৰি আছোঁ। আৰু এয়া মই মাছখিনি ফ্ৰিজত আছিলে যে, সেইকাৰণে একদম পূৰা আইচ হৈ আছে। গতিকে ফ্ৰিজৰ পৰা উলিয়াই মই অকণমান পানী দি কিনে এনেকৈ মাছখিনি থৈ দিলোঁ, আইচখিনি নাইকিয়া হ'বৰ কাৰণে। আৰু মই আজি বনাম মুগ দাইল, সেইকাৰণে মই কুকাৰত মুগ দাইল দি দিছোঁ। আৰু মানে যিকোনো দাইল যদি মই কুকাৰত বইল কৰোঁ, তেতিয়াহ'লে মই হালধি দি নিদিওঁ, কাৰণ হালধি দিলে যেতিয়া প্ৰেছাৰ কুকাৰটোৱে হুইচেল দিয়ে, তেতিয়া একদম চাৰিওপিনে চিটিকি কিনে হালধিৰ দাগটো লাগি কিনে কুকাৰটো লেতেৰা হৈ যায়। সেইকাৰণে মই অকল নিমখ দি কিনে এনেকৈ দাইলখিনি বইল হ'বলৈ দিলোঁ। আৰু দাইলখিনি বইল হোৱালৈকে মই মাছৰ যিটো গ্ৰেভি বনাম, সেই গ্ৰেভিৰ কাৰণে যিখিনি মছলা, সেইখিনি ৰেডি কৰি ল'ম। আৰু এয়া মই মিডিয়াম চাইজৰ 2টা পিঁয়াজ লৈ একদম সৰু সৰুকৈ কাটিছোঁ। আৰু ভিডিঅ'টো স্পীড কৰি দিছোঁ কাৰণে একদম ফটাফট হৈ গৈছে। সঁচাকৈ যদি আমি এনেকৈ ৰবটৰ নিচিনাকৈ ফটাফট বনাব পাৰিলোঁ হয়, কিমান ভাল আছিলে ন। আৰু এয়া আদা নহৰু পিচি লৈছোঁ। আৰু বাতি এটাত মই এয়া জিৰা গুড়ি লৈছোঁ 2 চামুচ, আৰু ধনিয়া গুড়ি লৈছোঁ 2 চামুচ, 1 চামুচ অকণমান ডাঙৰ চামুচেৰে জলকীয়া গুড়ি লৈছোঁ, আৰু হালধি লৈছোঁ জোখমতে। এইখিনিত মই এতিয়া অকণমান পানী ঢালি এইখিনি অকণমান সিজিবলৈ ৰাখি দিম। আৰু বেলেগ এটা বাউলত মই এয়া 4টামান ইলাইচি লৈ ল'লোঁ। আৰু এয়া লৈ লৈছোঁ মই লং 4টামান, আৰু ডালচেনিৰ এটা সৰু পিচ লৈ ল'ম। আৰু মেইন গৰম মছলা লং, ইলাচি, ডালচেনি এইখিনিয়েই। তাত বাহিৰে মই এয়া মোৰ তাত ষ্টাৰ এনিছ আছিলে, সেইকাৰণে অকণমান 2টা পাহি দি দিছোঁ ষ্টাৰ এনিছৰ। আৰু নিদিলেও কথা নাই, যদি থাকে জাইফল, জাবিত্ৰী এইবোৰো দিব পাৰে গৰম মছলা হিচাপত। আৰু গোটেইখিনি মই তিয়াই থৈ দিলোঁ। আৰু মই যিটো বাচনত ৰেগুলাৰ ইউজৰ কাৰণে নিমখ ৰাখোঁ, সেই বাচনটোত মানে নিমখখিনি শেষ হৈছিলে, সেইকাৰণে মই ৰিফিল কৰি দিলোঁ ডাঙৰ বাচন এটাৰ পৰা। আৰু নিমখ বোলে সদায় মাটিৰ বাচন নহ'লে আইনাৰ বাচনত থ'ব লাগে, সেইকাৰণে মই ডাঙৰ মাটিৰ বাচনটোত থৈ দিওঁ ষ্টক কৰি, তাৰ পৰা লাগিলে ইয়াত ভৰাই লওঁ।
আৰু কেৰাহী এখন পাতি দিলোঁ কেৰাহীখনত তেল দি তেলখিনি গৰম হোৱাত মই পাঁচফোৰণ দিলোঁ এয়া শুকান জলকীয়া দিছোঁ আৰু আদা নহৰুৰ পেষ্ট অকণমান দিছোঁ আৰু এয়া তেজপাত দুখিলা দিছোঁ মই মুগৰ দাইল বনালে পিঁয়াজ ব্যৱহাৰ নকৰোঁ আৰু এইখিনি ভাজি লৈ যেতিয়া ভাজা গৈছে তেতিয়া মই এয়া মুগৰ দাইলৰ সম্ভাৰটো মাৰি দিলোঁ কিছুমানে তেল মৰা বুলি কয় কিছুমানে সম্ভাৰ মৰা বুলি কয় কিছুমানে তাৰকা দিয়া বুলি কয় আৰু এইখিনি উতলি মানে দাইলখিনি উতলি থাকিবলৈ দিছোঁ আৰু দাইলখিনি এটা উতল অহালৈকে মই মাছখিনি পানীৰ পৰা উঠাই লৈছোঁ আৰু মাছখিনি পানীৰ পৰা ধুনীয়াকৈ উঠাই ইয়াত নিমখ হালধি সানি কিনে অকণমান থৈ দিম সেয়া হালধি গুড়ি দিছোঁ আৰু নিমখ দিছোঁ এই ভালকৈ সানি 5 মিনিটৰ কাৰণে থৈ দিম আৰু ৰাজুই দি থৈ গ'ল এখন তামোল বেল বজিছিলে যে সি তামোল লৈ আহিছে আজিকালি ইমান তামোল খোৱা নিচা হৈছে জানেনে তাক তামোল খুজি থাকোঁ পইচা দি থাকোঁ যাচোন তামোল এখন আনি সেইকাৰণে আজি নকওঁতে আনি দিছে এইখন ভাত খাই উঠি খাব লাগিব আৰু এইপিনে এয়া মোৰ দাইল হৈ গ'ল দাইলখিনি এতিয়া এটা হটকেছত ট্ৰান্সফাৰ কৰি থৈ দিম আৰু এইপিনে এখন কেৰাহী বহুৱাই দিলোঁ কেৰাহীখন গৰম হোৱাত দিলোঁ তেল সৰিয়হৰ তেল ইয়াত মই মাছখিনি ফ্ৰাই কৰি ল'ম আৰু কেৰাহীখন দেখিব পুৰণা কিন্তু এইখন কেৰাহীত মাছ ভাজিবলৈ বিৰাট ভাল তলত লাগি নধৰে এয়া মই ধুনীয়াকৈ লুটিয়াই মাছখিনি ভাজি ল'ম উলট পালটকৈ এয়া দেখিছেনে কি ধুনীয়াকৈ উঠি আহিছে তেলৰ পৰা মাছখিনি আৰু আনপিনে আন এখন পেন বহুৱাই দিলোঁ দি ইয়াত মই সৰিয়হৰ তেল দি দিলোঁ ইয়াত মই বনাম নৰসিংহৰ বৰ আৰু মাছখিনি ফ্ৰাই কৰা হৈ গ'ল উঠাই ৰাখিছোঁ এতিয়া সেই একেখিনি তেলতে মই দিলোঁ জিৰা গোটা জিৰা তেজপাত এখিলা আৰু কাটি থোৱা পিঁয়াজখিনি এতিয়া পিঁয়াজৰ কেঁচা কেঁচা ভাৱটো নাইকিয়া হোৱালৈকে ভাজিম পিঁয়াজৰ কেঁচা কেঁচা ভাৱটো নাইকিয়া হৈছে এতিয়া ইয়াত দি দিম মই আদা নহৰু বটি থোৱা আদা নহৰুখিনি আৰু দুইখিনি মই ধুনীয়াকৈ ভাজিম যেতিয়ালৈকে ধুনীয়া স্মেল এটা আহিব তেতিয়ালৈকে ভাজি থাকিম আৰু কেঁচা কেঁচা ভাৱটো নাইকিয়া হ'ব এয়া হৈ গৈছে ভাজা ধুনীয়া গোন্ধাইছে এতিয়া ইয়াত দি দিম মই টমেটো পিউৰি মই এনেকৈ বিলাহী দুটা মিডিয়াম চাইজৰ বিলাহী দুটা পিউৰি কৰি ৰাখিছিলোঁ সেইখিনি দি দিলোঁ এতিয়া এইখিনি ধুনীয়াকৈ ভাজি থাকিম যেতিয়ালৈকে বিলাহীখিনিৰ কেঁচা কেঁচা ভাৱটো নাইকিয়া নহয় তেতিয়ালৈকে ভাজি থাকিম আৰু ইয়াত এইখন পেন গৰম হৈ গৈছে তেলখিনি মই এতিয়া ইয়াত বৰকেইটা মই দি দিলোঁ এনেকৈ আৰু চাবচোন কেতিয়াবা এনেকৈ নৰসিংহৰ বৰ নৰসিংহ ভেদাইলতাৰ বৰ বা মচুৰ দাইলৰ বৰ এইবোৰ খাই কিনে বৰ ভাল লাগে আৰু মই আজি নৰসিংহৰ বৰৰ ৰেচিপি দিয়া নাই যদি আপোনালোকক লাগে তেতিয়াহ'লে কমেণ্ট কৰিব মই দি দিম এইখিনি ভজা হোৱালৈকে মোৰ এয়া ধুনীয়াকৈ মছলাখিনিও ভজা হৈ গৈছে এতিয়া ইয়াত দিম মই যে গুড়ি মছলাখিনিত পানী দি থৈছিলোঁ সেই মছলাখিনি দি পুনৰ লৰাই দিম আৰু এইখিনি মছলাৰো পানীটো নাইকিয়া হৈ কিনে ধুনীয়াকৈ যেতিয়া তেল বিৰিঙিব তেতিয়ালৈকে মই এইখিনি ধুনীয়াকৈ ভাজি থাকিম আৰু এইপিনে বৰকিটা এটা ছাইড হৈ গৈছে এতিয়া মই লুটিয়াই দিম আৰু এই লুটিয়াই দিয়া কামটো যে মই বিৰাট বেয়া পাওঁ জানেনে মাছ হওক কিবা বেলেগ বস্তু হওক এনেকৈ যে এটা এটাকৈ লুটিয়াব লাগে মই বিৰাট বেয়া পাওঁ বৰ দিগদাৰি পাওঁ আৰু এয়া চাওক মছলাখিনি ধুনীয়াকৈ ভাজা গৈছে
আৰু এয়া ধুনীয়াকৈ চাইডে চাইডে তেল বিৰিঙিছে এয়া তেল বিৰিঙি আহিছে চাইডে চাইডে এতিয়া ইয়াত দি দিম মই পানী গৰম পানী দিব লাগে বুলি কথা নাই দিলে ভাল ঠাণ্ডা হ'লেও কথা নাই বেছি পানী নিদিওঁ মই যিহেতু গ্ৰেভি বনাম অলপ পানী দিছোঁ তাৰপিছত দিছোঁ সোৱাদ অনুযায়ী নিমখ এতিয়া অকণমান লৰাই এইখিনি পূৰা উতলিবলৈ দিম ভকাই উতলিবলৈ দিম আৰু এইপিনে মোৰ বৰকেইটাও হৈ গৈছে ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে উঠাই দিম মই এতিয়া আৰু এয়া চাওক ধুনীয়াকৈ উতলি আছে ভকাই এতিয়া মই ইয়াত মাছখিনি দি দিলোঁ মাছখিনি দি অকণমান লৰাই পুনৰ উতলি থাকিবলৈ দিম অলপ দেৰি আৰু অলপ দেৰি এনেকৈ সিজাৰ পিছত সেয়া পানী কমি আহিছে এতিয়া দি দিম মই গৰম মছলা যিখিনি গৰম মছলা মই তিয়াই থৈছিলোঁ সেইখিনি খুন্দনিত অকণমান থেতালি লৈছোঁ লৈ মই এইখিনি দি দিছোঁ গ্ৰেভিখিনিত দি বেছি সময় নকৰোঁ মই এতিয়া বৰ বেছি 2 মিনিট সময় আৰু উতলিব দিম এই গৰম মছলাৰ ফ্লেভাৰটো যাতে তাত আহি যায় তেতিয়ালৈকে আৰু 2 মিনিট হৈ গ'ল এতিয়া মই গ্ৰেভিটো নমাই দিলোঁ দি পিনে ভাত বহাই দিলোঁ আৰু চাওকচোন এয়া গ্ৰেভিটো ইমান ধুনীয়া একদম পুৰা চামনি পৰি গৈছে এনেকুৱা টেষ্টি হয় এই গ্ৰেভিটো আপোনালোকে এবাৰ বনাই খাই চাব হা আৰি মাছেৰে বনালে এই গ্ৰেভিটো বেছি টেষ্টি লাগে একদম গৰমত অৱস্থা বেয়া হৈ গৈছে খানা বনাই আৰু ভিডিঅ' কৰিলে একো এডজাষ্ট ফেন চলাব পাৰোঁ না বেলেগ ফেন চলাব পাৰোঁ শব্দটো আহে কাৰণে আৰু খানা ৰেডি আৰু পিছফালটো পুৰা অৱস্থা বেয়া ভাত তাত খাই উঠি কিচেন চাফা কৰিম তেনেহ'লে বলক আমি আজিৰ থালিখন প্ৰথমতে ৰেডি কৰি লওঁ তেনেহ'লে আজিৰ ভিডিঅ'টোৰো ইমানতে সামৰণি মাৰোঁ যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ওচৰতে থকা বেল বটনটো ক্লিক কৰি ৰাখিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে লাইক কৰিব ফ্ৰেণ্ড ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব আজিলৈ বাই বাই আপোনালোকক পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই